আজি হৈছে শিৱসাগৰৰ দ্বিতীয়টো দিন এতিয়া আমি ৰাতিপুৱা শুৱাৰ পৰা উঠি ফ্ৰেছ হৈ মেলিয়ে খাবলৈ লৈছোঁ তো খাই বৈ এতিয়া আমি ওলাইছোঁ মানে এতিয়া যাম শিৱদৌল তো ওচৰতে যিখিনি আছে চাই মেলি আমি ঘৰলৈ উভতিম সোনকালে সেয়া মুখত তামোল এখন চোভাই আছোঁ মানে কিবা এটা খাই উঠি তামোল এখন খাবলৈ মন গ'ল তো আমি চবেই তামোল খাই মেলি এতিয়া কথা পাতি পাতি গৈ আছোঁ তো চাওকচোন ভিডিঅ'টোত আজি কি কি কৰোঁ ক'ত ক'ত যাওঁ তো চাই থাকক আমাৰ লগতে আৰু এয়া আমি শিৱদৌল পাইছোঁহি আৰু ইয়াত কি হৈছে মানে শিৱৰাত্ৰি আহি আছে ন গতিকে ইয়াত বহুত ডাঙৰকৈ মেলা হয় তো ইয়াত দোকানবোৰ পাতিবৰ কাৰণে চবফালে যোগাৰ কৰি থৈ দিছে আৰু ইমানেই ভিৰ মানে ঠাইবোৰ কাৰণ ব্লক হৈ গৈছে ন কাৰণ সেইকাৰণে পাৰ্কিং কৰিব জেগাই নাইকিয়া তো আমি গাড়ী পাৰ্কিং কৰিবৰ কাৰণে এপাক ঘূৰিব লগা হৈছে ঘূৰি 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 লাষ্টত নামি পেলাই আকৌ পুলিচ এজনক সুধিছোঁ যে ক'ত পাৰ্কিং কৰিম তেওঁ দেখাই দিলে তো তাতে পাৰ্কিং কৰি মেলি আমি আকৌ ফুৰিব লৈছোঁ আৰু এয়া শিৱদৌল পালোহি আমি ওচৰে পাঁজৰে আছোঁ কাৰণ ভালদৰে চিনি নাপাওঁ গতিকে বহুতখিনি ঘূৰিব লগা হৈছে ক'ত কেনেকৈ কি কৰে তো ইয়াতে থকা বা সদায় আহি থকা মানুহৰ কাৰণে ভাল গোটেইখিনি জানে তো আমি গাড়ীখন পাৰ্কিং কৰি ললোঁ লৈ পেলাই এতিয়া আধাখিনি খোজকাঢ়ি গৈছোঁ আৰু এইটো পুখুৰীটো হয় শিৱসাগৰ পুখুৰী তো এয়া চাওকচোন আৰু এই পৰিৱেশটো ইমান ধুনীয়া ন আৰু এতিয়া আমি সোমাই গৈ আছোঁ আৰু শিৱৰাত্ৰিৰ কাৰণে ভাগ ভাগ কৰি দিছে পুৰুষ মহিলা হিচাপে আজি নাই বাৰু কিন্তু শিৱৰাত্ৰি দিনাখন এনেকুৱা হ'ব আৰু এইবিলাক চব প্ৰস্তুতি কৰি আছে সজাই পৰাই আছে ত' আৰু মানে ঠাইখিনিলৈ গৈয়ে কিবা এটা ভাল লাগিছে আৰু চবফালে মানে চিকিউৰিটি পুলিচ পূৰা প্ৰশাসন টাইট হৈ আছে কাৰণ মানুহ বহুত ভিৰ হয় মই অহা নাই বাৰু কিন্তু মই ভিডিঅ' হওক বা ফটো চটো হওক সেইবিলাক দেখিছোঁ তো আপোনালোকেও দেখিছে চাগে এতিয়া আমি ভিতৰলৈ সোমাই যাম সেৱা কৰিম তাৰপিছতে ফটো চটো অলপ উঠিম আৰু এই ফুলখিনি চাওকচোন ইমান ধুনীয়াকৈ ফুলখিনি লগাই থৈছে চাওকচোন একদম ৰং বিৰঙৰ ফুল ফুলবোৰ দেখিলেই ভাল লাগে ন মনটো তো মই গোটেই চৌপাশটো দেখাই দিছোঁ এবাৰ এয়া হৈছে শিৱদৌল আৰু এইফালে মেলাৰ কাৰণেই কিবা প্ৰস্তুতি কৰি আছে তো বৰ বিশেষ গম নাপালোঁ ইয়াত কি কি হ'ব কি কি নহ'ব আৰু তেনেকৈ সুধিবলগীয়া মানুহ নাপালোঁ গতিকে সেয়াই আৰু আমি এতিয়া গৈ আছোঁ শিৱসাগৰৰ পুখুৰীটো ফালে তাতে গৈ মেলি অলপ ফটো চটো উঠিম উঠি মেলি আকৌ আমি যাম বেলেগ এঠাইলৈ ৰংঘৰ বা কাৰেংঘৰ তেনেকৈ যাম আৰু তো এয়া পুখুৰীটোত আৰু ইমান হাঁহ আছে আৰু সিহঁতক যদি খাবলৈ দিয়া যায় ওচৰলৈ আহে ওচৰত আহি পেলাই খাব বিচাৰে আৰু বহুত মানুহে তেনেকৈ ব্ৰেড হওক বিস্কুট হওক মুড়ি হওক দিছে তো আমি একো নিয়া নহ'লে মানে আমি গম নাপালোঁ ওচৰত যাওঁতেহে দেখিলোঁ যে এনেকুৱা দিলে সিহঁতে খাই বুলি আৰু আমাৰ সময়ো নাছিলে বহুত দেৰিও হৈ গৈছে কাৰণ আকৌ ঘৰলৈ যাব লাগিব ন উভতি গতিকে ইমান ৰৈ নাথাকিলোঁ আৰু সেয়া বেলেগে এতিয়াকৈ অলপ ভিডিঅ' কৰি দেখাই দিছোঁ চাওকচোন সিহঁতক খাব দিব কি ধুনীয়াকৈ ওচৰলৈ আহে সেয়া চাওক আৰু ইয়াতে মাছো আছে দেই বহুত ডাঙৰ ডাঙৰ মাছ আছে মাছ এটা দেখিছিলোঁ মই আপোনালোকক দেখাম বাৰু তো কেমেৰাত কিমানখিনি উঠিছে মই গম নাপাওঁ হ'লেও মই যিমানখিনি পাৰোঁ দেখাইছোঁ এইটো মাছ দেখিছেনে এনেকুৱা বহুত মাছ আছে বহুতকেইটা আছিলে কিন্তু ভিডিঅ' কৰোঁতে অকল এইটোহে আছিলে তাৰপিছতে আহি আমি গাড়ীত বহিলোঁ বহি এয়া মিছল খাইছোঁ মানে মিছলখিনি দেখি ইমান লোভ লাগিলে তো বাহঁতে লৈ আহিলে আমি গাড়ীতে বহি আছিলোঁ তো এয়া মিছল খাই মেলি এতিয়া আমি যাত্ৰা আৰম্ভ কৰিছোঁ আকৌ এতিয়া যাম আমি হেৰি ৰংঘৰলৈ ৰংঘৰত গৈ তো চাওক ভিডিঅ'টো কৰি আছোঁ এয়া আকৌ ৰংঘৰলৈ যাত্ৰা আৰম্ভ কৰিছোঁ আৰু এতিয়া আমি আহি পালোঁহি ৰংঘৰ আৰু প্ৰথমে গাড়ীখন পাৰ্কিং কৰিবলৈ আমি ঠাই বিচাৰি ফুৰিছোঁ আৰু গাড়ীখন পাৰ্কিং কৰি এতিয়া ভিতৰত সোমালোঁ আৰু ইয়াতে টিকট ছিষ্টেম হয় টিকট কাটিব লাগে মানে আমি ট'টেল আছিলোঁ পাঁচজন তাৰে চাৰিজনৰ কাৰণে কাটিবলগীয়া হ'ল কাৰণ ভাগিনজনী আছিল তেৰ বছৰ ত' তাৰে কাৰণে কাটিব নিদিলে তো তেৰ বছৰ ল'ৰা ছোৱালীখিনি কাটিব নালাগে বুলি ক'লে আৰু এই আমি ভিতৰলৈ সোমাই আহি আছোঁ সেয়াই ৰংঘৰ পালোহী আৰু দেখিয়েই ইমান মনটো ভাল লাগিছে মানে মই আগতে এবাৰ আহিছোঁ কিন্তু বহুত বছৰ আগতে মানে এবাৰ আহিছিলোঁ ত' তেতিয়া আছিলে এইখন গেট মানে এইফালেদি সোমাব লাগে আৰু তেতিয়া টিকটৰ ছিষ্টেম নাছিলে কিন্তু এতিয়া নতুনকৈ নিয়মবোৰ কৰিছে আৰু ভাল লাগিছে আৰু এইখিনি ফুলখিনি চাওকচোন ইমান ধুনীয়াকৈ একদম লগাই থৈছে ফুলখিনি দেখিয়েই ভাল লাগিছে মনটো আৰু এই আমি ভিতৰলৈ যাম এতিয়া তো তাৰ আগতে গোটেই চৌপাশটো দেখাই দিছোঁ মই আপোনালোকক তো আহিলে এই যিসকলে আহিছে বাৰু দেখিছে যিসকলে অহা নাই তেওঁলোকৰ কাৰণে ভিডিঅ'টো কৰি দিছোঁ আৰু এতিয়া আমি ভিতৰলৈ গৈ চাওক চিৰিবোৰ চাওক নাই ইমান ওখ ওখ মানে থিয় থিয় উঠিবলৈ ভয় লাগে উঠোঁতে বাৰু যেন তেন কিন্তু নামোতে যে আৰু ভয় লাগে মানে ক'ৰবাত ধৰি নল'লে ভয়ে লাগে অকলে নামিব দিগদাৰেই হয় তো ইয়াত দেখিছেনে মানুহবোৰে কেনেকৈ উঠিছে ভয় ভয়কৈ মানে থিয় থিয়নো আগৰ দিনৰ চিৰি হয় আৰু ইটাবোৰ চাওকচোন এতিয়া ইটাৰ দৰে নহয় ইটাবোৰ বহুত বেলেগ হয় ত' মই দেখাই দিছোঁ ভিতৰখন আৰু ভিতৰৰ সোমাই মানে বাহিৰত যিটো গৰম আছিলে মানে অলপতো গৰম আছে বাহিৰত কিন্তু ভিতৰত সেই গৰমটো নাই অনুভৱ নহ'ল মানে একদম পূৰা শীতল পৰি আছে বেৰবোৰ পূৰা চেঁচা হৈ আছে তো মই ভিতৰৰ ফালৰ পৰা এনেকৈ দেখাই দিছোঁ বাহিৰৰ ভিউটো চাওকচোন ইমান ধুনীয়া লাগিছে চৌপাশটো ইমান আহল বহল ইমান ধুনীয়াকৈ ৰাখিছে তো দেখি ভাল লাগিছে বাৰু তো গোটেইখিনি মই দেখাই দিছোঁ এইফালে এইটো হৈছে ৰংঘৰৰ বেক চাইডটো বেক চাইডটো মই দেখাই দিছোঁ এয়া চাওকচোন এনেকৈ বনখিনি ইমান ধুনীয়া হৈ আছে তো এয়া শিৱসাগৰৰ ঐতিহাসিক কথা বোচাকে সকলোৱে জানেই মই নতুনকৈ কোৱা প্ৰয়োজন নাই তো মই দেখাইহে দিছোঁ মই কৈ দিয়া নাই আৰু গোটেইখিনি কাৰণ সৰুৰে পৰা সকলোৱে আমি ৰংঘৰ কাৰেংঘৰ শিৱদৌল জয়দৌল এইবিলাকৰ বিষয়ে শুনি আহিছোঁ পঢ়ি আহিছোঁ তো মই ভিডিঅ'টো কৈ দিছোঁ মানে যিসকলে অকল শুনিছে বা পঢ়িছে তেওঁলোকে অহা নাই তো তেওঁলোকৰ কাৰণে দেখাই দিছোঁ মানে চাওক এনেকুৱা হয় ত' মই গোটেইখিনি এনেকৈ এফালৰ পৰা ভিডিঅ' কৰি দিছোঁ প্ৰতিটো বস্তু দিছোঁ ভিতৰৰ মানে তো এতিয়া আমাৰ ইয়াত চাইকৈ হ'ল মানে আমি যিমান পাৰোঁ সোনকালে সোনকালে কৰিছোঁ গোটেইখিনি কাৰণ আকৌ আমি ঘৰলৈ উভতিব লাগিব কাৰণ দূৰ ৰাস্তা সোনকালে পালেগৈ ভাল হয় তো এতিয়া আমি আকৌ ঘৰলৈ উভতিব লৈছোঁ মানে এতিয়া আমি যাম এই কাৰেংঘৰ কাৰেংঘৰত সোমাই পেলাই আমি ঘৰলৈ ঘৰ অভিমুখে যামগৈ আৰু বেছি দেৰি নকৰোঁ তো এয়া আকৌ এতিয়া আমি কাৰেংঘৰলৈ গৈ আছোঁ বাটত যাওঁতে এই দলংখন পালোঁ মানে মই এটা ভিডিঅ'ত দেখিছিলোঁ মই ইমানখিনি নাজানো এই দলংখনৰ তলে দি বোলে আগতে জাহাজবোৰ আহিছিলে পানী জাহাজবোৰ আহিছিলে এইখন ব্ৰিটিছৰ দিনৰ দলং তো যেতিয়া জাহাজবোৰ আহে এই দলংখন মানে খুলি দিব পাৰি ওপৰলৈ দাং খাই যায় তো এইখন দলং মই দেখাই দিছোঁ ময়ো ইমান নাজানো মই এটা ভিডিঅ'ত দেখিছোঁ আৰু দেখাৰ লগে লগে মই আপোনালোকক দেখাই দিছোঁ বাৰু এতিয়া আমি গৈ আছোঁ কাৰেং ঘৰলৈ তো চাই থাককচোন এতিয়া আমি আহি পালোহি কাৰেংঘৰ আৰু এইখন আছে গড়গাঁও উচ্চ মাধ্যমিক বিদ্যালয় তো আঁতৰপে মই ভিডিঅ' কৰি দেখাই দিছোঁ চাওকচোন ইমান ধুনীয়াকৈ জিলিকি আছে আৰু আমি মানে যেতিয়া কাৰেংঘৰটো দেখিছোঁ দেখিয়ে চবৰে মনত ফূৰ্তি মানে দেখিলোঁ দেখিলোঁ এনেকুৱা টাইপ হৈ গৈছে আৰু সেয়ে মই বহুত বছৰ আগতে অহা ন তেতিয়া দেখাৰ বহুতখিনি সলনি হ'ল বাৰু ইয়াৰ ছিষ্টেমবোৰ মানে তেতিয়া মনত নাই মানে টিকট কাটিছিলোঁ নে নাই এই কথাটো মনত নাই দেই কাৰেংঘৰত মানে কি হ'ল বেলেগৰ লগত মানে বা ভিনদৰ লগত আহিছিলোঁ ন ত' এতিয়া টিকট কাটিবলগীয়া হৈছে টিকট কাটি মেলি সোমাই আহিয়ে ইয়াৰ কাষতে ধুনীয়াকৈ ইয়াৰ গোটেই ডিটেইলছখিনি লিখা হৈ আছে মানে আহোম ৰাজপ্ৰসাদৰ আৰু কাষতে তাৰ মানে মেপখনো দিয়া হৈ আছে গোটেই আৰ্হিটো এনেকৈ আঁকা হৈ আছে তো আহিলে আপোনালোকে যদি একো বুজি নাপায় বা নাজানে তো এইখিনি পঢ়ি বা এইখন চাই পেলাই গোটেইখিনি বুজি ল'ব পাৰি আৰু ইয়াৰে এটা কথা হৈছে আগতে মানে টিকট বেলেগত মোক কাগজত কাগজৰ টিকট দিছিলে তো ইয়াতে ডিজিটেল হয় মানে অনলাইন টিকট কাটিবলগীয়া হয় তেওঁলোকে গোটেইখিনি শিকাই দিয়ে মই দেখাই দিছোঁ মোবাইলত এনেকৈ ওলাই আহে টিকটটো আৰু এতিয়া আমি ইয়াৰ ভিতৰলৈ সোমাই গৈছোঁ আৰু চাওকচোন ফুলবোৰ মানে ধুনীয়াকৈ ৰাখিছে জেগাবোৰ ধুনীয়াকৈ ৰাখিছে সেইটো দেখিয়ে বহুত ভাল লাগিছে মানে যত্ন কৰি ৰাখিছে তো সেইখিনিয়ে ভাল লাগে আৰু এনেকৈ ঐতিহাসিক বস্তুবোৰ এনেকৈ ভালদৰে ৰাখিলে ভাল লাগে ন তো বহুত দূৰৰ পৰা মানুহ আহে চাবলৈ গতিকে এনেকৈ পৰিষ্কাৰ পৰিচ্ছন্নতা হৈ থাকিলে ভাল লাগে আৰু আমাৰো দায়িত্ব হয় যাতে আমি তাত গৈ পেলাই আমি লেতেৰা নকৰোঁ কাৰণ তেওঁলোকে যিমান ধুনীয়াকৈ ৰাখিছে আমিও ৰাখিব লাগিব আমি চাবলৈ গ'লে আমাৰ দায়িত্ব শেষ নহয় আৰু সেইবোৰ ভালকৈ ৰখাতো আমাৰ দায়িত্ব হয় ত' এতিয়া আমি ভিতৰলৈ সোমাই যাম এইয়া ভিতৰ পালোহি আৰু চাওকচোন দৰ্জাবোৰ ইমান সৰু সৰু তাকে আমি পাতিছোঁ মানে আমি এনেকৈ পাৰ হ'বলৈ হ'লে চাপৰি যাবলগীয়া হয় তো আগৰ দিনৰ ৰজাবোৰ চাগে কেনেকৈ গৈছিলে চাপৰি চাপৰি নাজানো আৰু ইমানখিনি তেওঁ মানে আমাৰ মনলৈ অহা প্ৰশ্নবোৰহে মানে তেনেকৈ প্ৰকাশ কৰিছোঁ আৰু দেই আৰু এয়া চাওকচোন ভিতৰখন ইমান ধুনীয়াকৈ মানে তেতিয়া দিনৰ চাওকচোন মানে কামবোৰ ইমান ধুনীয়া মানে পৰিষ্কাৰ পৰিচ্ছন্নভাৱে কৰিছে আৰু বাহিৰৰ পৰা দেখাই দিছোঁ এইটো হৈছে কাৰেংঘৰৰ বেক চাইডটো এইফালে ধুনীয়াকৈ ৰাখিছে বাৰু মানুহখিনিয়ে আৰু একেবাৰে আমি একেবাৰে ৰুব পালোঁহি ওপৰৰ পৰা দেখাই দিছোঁ আৰু বহুত ভাগৰ লাগে মানে সেই এচিৰিবোৰ বহুত থিয় থিয় হয় ন তো উঠিলে অলপ ভাগৰ লাগে আৰু নামিলেতো আৰু ভয়ো লাগে মই নামোতে বা ভিডিঅ' কৰি দেখাই দিম বহুত তললৈকে চালে কেনেকুৱা দেখে তো মই মোবাইলত যিমানখিনি কেপচাৰ কৰিব পাৰোঁ সিমানখিনি দেখাই দিছোঁ আৰু এইখিনি চাওকচোন মানুহৰ কাণ্ড মানে আমাৰ মানুহবিলাকৰ কাম তাতো গৈ নিজৰ নাম লিখিবলৈ এৰা নাই তো এনেকৈ কৰিলেতো ভাল হৈ নাথাকিব ন বস্তুবোৰতো আমি অলপ মন দিব লাগে এইবোৰ কথাত তো ভাল নালাগে এনেকুৱাবোৰ কৰিলে তো মই দেখাই দিছোঁ আৰু এয়া ওপৰৰ পৰা মানে দেখাই দিছোঁ গোটেইখিনি আৰু ইয়াত ধুনীয়াকৈ লিখা আছে আহোম ৰজা প্লেচ বুলি চাওকচোন ইমান ধুনীয়াকৈ ফুলখিনি কাটি পেলাই বনাই থৈছে ওপৰৰ পৰা দেখিবলৈ ইমান ধুনীয়া লাগিছে মানে তলত থাকিলে ইমান ধৰিবও নোৱাৰি ওচৰত থাকিলে কিন্তু ওপৰৰ পৰা বহুত ধুনীয়া লাগিছে আৰু এতিয়া আমি ভিতৰলৈ আৰু অলপ ভিতৰলৈ সোমাই গৈছোঁ মানে আগৰ সেই ৰাণীসকলৰ ৰুমবোৰ মই দেখাবলৈ চেষ্টা কৰিম মানে ভিতৰত আছে তো বহুত আন্ধাৰ হৈ আছে মোৰতো অকলে যাবলৈ অলপ ভয় লাগিছিলে মই আমাক মানুহজনক মাতিছোঁ যে তুমি আহা তো আমি দুটা যাম তো তেওঁ অহালৈ ৰৈ আছোঁ তো তেওঁ অহাৰ পিছতে আমি ভিতৰলৈ গৈ দেখাই দিম ভিতৰৰ ৰুমবোৰ আৰু এয়া চাওকচোন মানে চিৰিটো দেখিছেনে কিমান এনেকুৱা থিয় মানে তললৈ নামিবলৈ যে বহুত ভয় লাগে মানে ক'ৰবাত ধৰি ধৰি নামিব লাগে আৰু এইখিনি দেখি মানে চাপৰ চাপৰকৈ আছে তো মূৰত লাগি যায় বুলিও ভয় লাগে ত' মানে এনেকৈ বেৰত ধৰি ধৰি নামিবলগীয়া হৈছে ভয় লাগে বহুত ভৰি চৰি কঁপি যায় মানে মোৰ কি হয় মই ওপৰত অলপমান ওপৰত উঠিলেই মোৰ মূৰ চু ঘূৰাই যায় মানে সেইকাৰণে চাগে মোৰ বেছি ভয় লাগিছে আৰু এইয়া ভিতৰখিনি দেখাই দিছোঁ মানে এইখিনি এইফালৰখিনি মানে বহুত আন্ধাৰত আছে ৰুমকেইটাহত তো মোক অকলে সোমাবলৈ ভয় লাগিছিলে নাজানো কিয় তো এয়া চাওকচোন কিমান আন্ধাৰ মানে আৰুতো ভিতৰলৈ নোসোমালোঁ বাৰু ভিতৰত যাব পাৰি বাৰু কিন্তু মই নোসোমালোঁ মোৰ সাহস নহ'লে আৰু দেখিছেনে কিমান আন্ধাৰ মানে ইয়াত মোৰ সোমাবলৈ মানুহজনে কৈছে ব'লা যাওঁ সোমাই যাওঁ কিন্তু মোৰ সোমাবলৈ মন নগ'লে কাৰণ অলপ ভয় ভয় লাগিলে তো এয়া দেখাই দিছে এতিয়া আমি ইয়াত চাইকৈ হ'ল এতিয়া আমি যাওঁ ঘৰলৈ উভতো এতিয়াই আঢ়ৈটামান বাজিলে ইয়াতে থাকোঁতে চাই মেলি তো এতিয়া ঘৰ ঘৰ পাওঁতে চাগে আমাৰ বাৰটা এটামানেই বাজিব ৰাতি তো যিমানখিনি পাওঁ সোনকালে যাবলৈ চেষ্টা কৰিছোঁ মানে বস্তুবোৰ সোনকালে সোনকালে চাই শেষ কৰিছোঁ আৰু বেলেগ নাচাওঁ আৰু এতিয়া আমি ঘৰলৈ বুলি ওলাইছোঁ তো তাৰ আগতে আমি ভাত খাব লাগিব মানে চবৰে ভোক লাগিছে কাৰণ ভাত খোৱা টাইমটো হৈ গৈছে ন গতিকে মানে ভাত খাবলৈ ক'ৰবাত ৰ'ম কিন্তু কি হ'ল আমাৰ গগ'লৈ ৰাস্তাটো চাই চাই আহোঁতে আমাৰ কি হ'ল ডাইৰেক্ট মানে বেলেগ এটা ৰাস্তা দি আনি তিয়কত উলিয়াই দিলে তো কালি যাওঁতে আমি যিখন ৰেষ্টুৰেণ্ট পাই গৈছিলোঁ হোটেল পাই গৈছিলোঁ তাতে আমি সোমালোঁ তাতে ভাতটো খালোঁ খাই কৰি লৈ আমি আকৌ আহিছোঁ ঘৰলৈ কাৰণ মানে ভাত খোৱা ভিডিঅ'টো নকৰিলেও অকণমান ভোক লাগিছিলে তো চবে ভাত পানী খাই সোনকালে বোলো সোনকালে সোনকালে ওলাই দিওঁ কাৰণ যিমান সোনকালে ভাল হয় ঘৰ পালেগৈ ভাল আৰু তাতে আকৌ বাহঁতৰ ঘৰত থৈ আহিব লাগিব ন ৰহাত থৈ আহিবগৈ লাগিব সেইটো নাথাকে বোলে আজি আমাৰ তাত গতিকে আমি যিমান সোনকালে পাৰোঁ যাবলৈ চেষ্টা কৰিছোঁ আৰু কিন্তু কি হ'ল চাওকচোন এইয়া আনুমলী গড়ত ইমানেই মানে জাম হৈ গ'ল ৰাস্তা বনাই আছে আগত তো কি হ'ল আমাৰ নুমলীগড়তে প্ৰায় আঢ়ৈ ঘণ্টা আমি জামত ফচিবলগীয়া হ'ল তো সেইফালে সময়টো খাই দিলে সেইকাৰণে আমি কি কৰিলোঁ দাদাহঁতক ফোন কৰি দিলোঁ যে তহঁতেও অলপ আগবাঢ়ি আহি থাক তো আমি য'তেই লগ পাওঁ তাতে ভাত পানী খাম ৰাতি ভাত খাম খাই পেলাই তহঁতে বাহঁতক লৈ যাবি আমি ঘৰলৈ গুচি যাম তো সেইমতে সিহঁতো আহি আছে আৰু প্ৰায় আঢ়ৈ ঘণ্টা জামত ফচাৰ পিছত আমি আকৌ আহি আছোঁ আহি পেলাই সিহঁতক জখলাবান্ধ লগ পালোঁহি সিহঁতো আহি পাইছেহি আমি পালোহি আৰু হেৰি দাদা বৌ আৰু মমো আহিছে ইমান ৰাতিখন আহিছে সিহঁতে বেচেৰাকেইটা বেয়াও লাগিছে আৰু ইয়াৰ মমো টোপনিও ধৰিছে উপায় নাই আৰু তাইও আহিবলৈ তাইক থৈ আহিম বুলি কৈছিলে কিন্তু তাই বায়েকক মানে এদিনৰ মূৰত পাব ন বায়েকক বহুত ভাল পায় গতিকে বায়েকক লগ পাবৰ কাৰণে আহিছে আৰু এইফালে বায়ে মানে ধুমাধুম বস্তুবোৰ এইখন পা সিখনলৈ কঢ়িয়াইছে আৰু ইয়াত টোপনিও ধৰিছে বেচেৰিজনী তো এইখিনি কাম কৰি মেলি হোৱাৰ পিছত এতিয়া আমি ভাতৰ অৰ্ডাৰ দিলোঁ আৰু মানে কি হৈছে প্ৰায় ধাবোৰ বন্ধই কৰিছিলে কিছুমান ধাবা মানে সোনকালে বন্ধ কৰি দিয়ে ন তো এইখন ধাবা খোলা হৈ আছিলে পাঞ্জাবী ধাবা বুলি তো তেওঁলোকক সুধিলেও কৈছে হ'ব পাব ইয়াতে খাবলৈ ভাত তো আমি অৰ্ডাৰ দি দিলোঁ ইয়াতে মানে তেওঁলোকেও কৈছিলে আৰু অলপ পিছত বন্ধ কৰি দিলে হয় কিন্তু আমাৰ লাগ ভাল আছিলে পাই গ'লোঁ আৰু এইয়া আমাৰ ভাত আহি গ'ল ভাতৰ অৰ্ডাৰ দিলোঁ আৰু লগতে মটন চিকেন এইবোৰ অৰ্ডাৰ দি কৈ আমি খালোঁ খাই মেলি আকৌ আমি ঘৰলৈ বুলি যামগৈ আৰু মানে এতিয়া সময় চাগে বাৰটামান বাজিবলৈ হ'ল ভৰি চোৱা হোৱা নাছিলে ত' ভাত পানী খাই হ'ল তো এতিয়া আমিও ওলাইছোঁ একেলগে মানে সিহঁতো সিহঁতৰ লগতে একেলগে যাওঁ নগাঁৱলৈকে ত' নগাঁৱতে সিহঁতে যাবগৈ আৰু আমি আমাৰ ঘৰৰ ফালে যাম ত' ভিডিঅ'টো ইমানেই আছিলে চাই কেনেকুৱা পালে জনাব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব ধন্যবাদ